মহোৎসৱক লৈ উখল মাখল সমগ্ৰ ৰাজ্য দ্বিতীয় বৃন্দাবনলৈ পৰিণত হল সত্ৰনগৰী মাজুলীৰ সমান্তৰালকৈ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা হাতীচুঙৰ চকলা ঘাটত মাজনিশালৈকে দেখা গল ৰাসৰ পাৰ ভঙা উৎসাহ সুন্দৰ সাজ সজ্জা লয়লাখ খোজ ৰাসৰ মঞ্চত এইসকল সুন্দৰী শ্রীকৃষ্ণৰ ৰাসলীলা অনুষ্ঠানত অংশ লোৱা এই সকল সুন্দৰীৰ প্ৰৱেশত সমগ্ৰ অঞ্চল যেন হৈ পৰিল দ্বিতীয় বৃন্দাবন পিছে সুন্দৰী যেন লগা এই সকলৰ প্ৰকৃত পৰিচয় পালে আপোনাৰো খেলি মেলি লাগিব প্ৰতিগৰাকী সুন্দৰী যুৱতীৰ আঁৰত আছে একোগৰাকী সুঠাম যুৱক বটদ্ৰৱাৰ হাতীচুঙৰ চকলাঘাটৰ ৰাজহুৱা মঞ্চত নগাঁৱৰ বিভিন্ন প্ৰান্তৰ যুৱকসকলৰ নৃত্যাভিনয়েৰে জীপাল কৰি তুলিলে ৰাসস্থলী যি দৃশ্য উপভোগ কৰিবলৈ হাজাৰ হাজাৰ ৰাইজৰ সমাগম ঘটিল ৰাস মহোৎসৱত বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তিনিচুকীয়াৰ কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত 438 কোটি টকাৰ 4টাকৈ বৃহৎ প্ৰকল্প ঘোষণা কৰা হৈছে শীঘ্ৰেই প্ৰকল্পত মুকলি হ'ব 1400টা নতুন পদ আনহাতে কেবিনেটৰ সিদ্ধান্ত অনুসৰি গুৱাহাটীত হ'ব আৰু এখন ৰেডিশ্যন হোটেল কাজিৰঙাত নিৰ্মাণ হ'ব টাটা তাজ হোটেল বঙাইগাঁৱত হ'ব বাঁহৰ ক্ৰেষ্ট বেৰিয়াৰ উদ্যোগ তিনিচুকীয়া জিলাৰ কেইবাটাও সিদ্ধান্ত ঘোষণা কৰা হৈছে তিনিচুকীয়াৰ থানা চাৰিআলিত মাল্টি পাৰ্কিং বনোৱা হ'ব তিনিচুকীয়াৰ বাইপাছত নিৰ্মাণ কৰা হ'ব আই এছ বি টি তিনিচুকীয়াত নিৰ্মাণ হ'ব এখন ফ্লাইঅভাৰ ডুমডুমাত 12 কোটি টকাৰে নিৰ্মাণ হ'ব ইণ্ডোৰ ষ্টেডিয়াম তিনিচুকীয়াত নিৰ্মাণ হ'ব বাছ ট্ৰাক টাৰ্মিনেল তিনিচুকীয়াৰ বৰদলৈ নগৰ পাৰ্কৰ বাবে 2 কোটি টকা ধাৰ্য কৰা হৈছে ডুমডুমা কলেজৰ বাবে নতুন ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব ইয়াৰ লগতে কাকপথাৰ চপাখোৱাত হ'ব নতুন ষ্টেডিয়াম মাৰ্ঘেৰিটাৰ পৰা চাংলাঙলৈ হ'ব নতুন পথ নতুনকৈ নিৰ্মাণ কৰা হ'ব মাকুমৰ নলা নৰ্দমাসমূহ শদিয়াত নিৰ্মাণ কৰা হ'ব ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি এই বৰ্ষত 4টা জিলা সদৰত হ'ব কেবিনেট বৈঠক জানুৱাৰীত লখিমপুৰত ফেব্ৰুৱাৰীত নলবাৰীত পৰৱৰ্তী কেবিনেটৰ ঘোষণা কৰা হৈছে তিনিচুকীয়া পৌৰসভাৰ বা তিনিচুকীয়া বিধানসভা সমষ্টিত আমি থানা চাৰিআলিত এটা মাল্টি লেভেল কাৰ পাৰ্কিং বনাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ তিনিচুকীয়া বাইপাছত আমি এটা আই এছ বি টি বাছ টাৰ্মিনাছ এটা বনাবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটা ট্ৰাক টাৰ্মিনেল এটা আমি বনাবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তিনিচুকীয়া মেডিকেল কলেজলৈকে যোৱা ৰাস্তাটোৰ ওপৰত আমি এখন উৰণীয়া সেতু আজি আমি অনুমোদন কৰিছোঁ যাতে যান বাহনৰ ভিৰৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ ইয়াৰ উপৰিও তিনিচুকীয়াৰ ন পুখুৰী পাৰ্কৰ উন্নয়নৰ বাবে আমি 10 কোটি টকা দিব খুজিছোঁ বৰদলৈ নগৰ পাৰ্কৰ বাবে আমি 2 কোটি টকা অনুমোদন আগবঢ়াইছোঁ ৰঙাগড়া ৰোড আৰু 4-lane ক্ৰছিঙৰ মাজত আমি এটা আণ্ডাৰপাছ বনাব খুজিছোঁ যাতে তলেদি আমি গাড়ীটো পাৰ কৰিব পাৰোঁ আমি বৰ্তমানৰ চাবুৱা সমষ্টিত কোৰ্ট তিনিআলিৰ পৰা ডি চি অফিচৰ পৰা গুৰু টেগ বাহাদুৰ যিটো ৰাস্তা তাক আমি অতি সুন্দৰকৈ উইথ ড্ৰেইনেজ আমি বনাব খুজিছোঁ যাতে ৰাইজৰ উপকাৰ হয় ডুমডুমা কলেজৰ বাবে আমি এখন ষ্টেডিয়াম এখন ইণ্ডোৰ ষ্টেডিয়াম এখন দিব সিদ্ধান্ত লৈছোঁ তাত 12 কোটি টকা লাগিব ডুমডুমা টাউনত আমি আৰু এটা সুকীয়াকৈ ইণ্ডোৰ ষ্টেডিয়াম এটা বনাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ সেইটোতো প্ৰায় 12 কোটি টকা লাগিব মাৰ্ঘেৰিটাৰ পৰা চাংলাং গেটলৈকে যিটো ৰাস্তা আছে তাক আমি বনাব বিচাৰিছোঁ মাৰ্ঘেৰিটাৰ পৰা নামটক গেটলৈকে আমি ৰাস্তাটো বনাব খুজিছোঁ আৰু জাগুন কাঠা চিনা চেমাৰ পৰা টেকাৰী ব্ৰহ্মজান গাঁৱলৈকে আমি বুঢ়ীদিহিং নদীৰ ওপৰত দলং এখন বনাই সুন্দৰ কৰি ৰাস্তাটো আমি বনাব খুজিছোঁ ডিগবৈত আমি এটা ইণ্ডোৰ ষ্টেডিয়াম বনাব খুজিছোঁ উইথ চুইমিং পুল
শদিয়া ষ্টেডিয়ামৰ শদিয়াৰ ভূপেন হাজৰিকা সেতুৰ কাষতে আমি খুব সুন্দৰ কৰি এটা ভূপেন হাজৰিকাৰ ষ্টেচু বনাব খুজিছোঁ। ষ্টেচু উইথ পাৰ্ক আদি প্ৰায় 6-7 কোটি টকা তাতে আমি খৰচ কৰিম, ভাল কৰি বনাব খুজিছোঁ। গোটেই কামখিনি আপোনালোকে কেতিয়া হ'ল কি হ'ল বুলি মোক নুসুধিব, ঠিক 26-ৰ আগতহে হিচাপটো ল'ব, কাৰণ কোনোবা এই বছৰ হ'ব, কোনোবা অহা বছৰ হ'ব, গতিকে হিচাপটো 26-ৰ আগত ল'ব। প্ৰত্যেকবাৰে আহিলে নুসুধিব, কাৰণ একেলগে গোটেইখিনি আমি নকৰোঁ, আজি 3টা কালি 4টা এনেকৈ কৰি যাম, কিন্তু 26-ৰ আগতে গোটেইখিনি ইন প্লেচ হৈ যাব। 2 ডিচেম্বৰৰ আগমুহূৰ্তত, অসম দিৱসৰ আগমুহূৰ্তত আমি চুকাফা বঁটা ঘোষণা কৰোঁ। এইবাৰ অসমৰ প্ৰখ্যাত সাংবাদিক চেণ্টিনেল কাকতৰ প্ৰাক্তন সম্পাদক ধীৰেন্দ্ৰনাথ বেজবৰুৱা ডাঙৰীয়াক আমি চুকাফা বঁটা প্ৰদান কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। ফালে চৰকাৰী অনুষ্ঠানত খাদ্য পৰিৱেশনক লৈ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। এতিয়াৰ পৰা অনুষ্ঠানত কেৱল চাহ বিস্কুট পৰিৱেশনহে অনুমতি দিয়া হ'ব, লগতে দিব পাৰিব বিশুদ্ধ খোৱা পানী। ৰাজ্যৰ সাধাৰণ প্ৰশাসন বিভাগে এই নিৰ্দেশনা জাৰি কৰিছে। বিলাকী আৰু খৰচী আপ্যায়ন নিষিদ্ধ কৰিছে চৰকাৰে। ৰাইজৰ চৰকাৰ চিম্পল চৰকাৰ এই নীতি গ্ৰহণ কৰিছে শৰ্মা চৰকাৰে। পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যু। চুবুৰীয়া অৰুণাচল প্ৰদেশত দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰত প্ৰাণ গ'ল নাওবৈচাৰ দিগন্ত তামুলীৰ। ইফালে সমগ্ৰ ঘটনা সন্দৰ্ভত অৰুণাচল আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ দিগন্তৰ পৰিয়ালৰ। অৰুণাচলত অসমীয়া যুৱকক হত্যা, নিৰাপত্তা নাই নেকি অৰুণাচলত অসমীয়াৰ? এফালে অৰুণাচলী দুৰ্বৃত্তৰ ভূমিৰ ওপৰত আগ্ৰাসন, আনফালে অৰুণাচলত থকা একাংশ অসমীয়া লোকক আক্ৰমণ। নাওবৈচাৰ হাৰিবৰ নাহৰণি গাঁৱৰ দিগন্ত তামুলি নামৰ লোকজনক দুৰ্বৃত্তৰ হত্যা। অৰুণাচলক বিগত এবছৰ ধৰি আছিল দিগন্ত তামুলি। এজন অৰুণাচলী লোকৰ দোকানত কাম কৰিছিল নাওবৈচাৰ হাৰিবৰ নাহৰণি গাঁৱৰ দিগন্ত তামুলীয়ে। সদায় যোৱাৰ দৰেই বৃহস্পতিবাৰে সন্ধিয়া দোকানৰ পৰা ভাড়া ৰুবলৈ বুলি বাট লৈছিল সন্ধিয়া 7:30 বজাত। কিন্তু বাটতেই দুৰ্বৃত্তই আক্ৰমণ কৰাত ঢলি পৰে দিগন্ত তামুলী। লগে লগেই তাৰে একাংশ স্থানীয় লোকে ভৰ্তি কৰাই জিৰোৰ এখন হস্পিতালত। পৰিয়ালৰ লোকৰ অনুৰোধত একাংশ অসমীয়া লোকে পুৱা দিগন্তক লৈ আহিছিল লক্ষীমপুৰৰ এখন ব্যক্তিগত চিকিৎসালয়লৈ। এনেধৰণৰ এটা বিষয় যে আমি অসম অৰুণাচলৰ মাজত আমি যিটো সু সম্পৰ্ক আমি গঢ়ি তুলিবৰ বাবে আমি সদায় চেষ্টা কৰি অপ্ৰাণ চেষ্টা কৰি থাকোঁ, কিন্তু আজি ওচৰ চুবুৰীয়া ৰাজ্য হিচাপে বহুবাৰ দেখিছোঁ আমাৰ অসমৰ বহু যুৱকক দুষ্কৃতিকাৰীয়ে মাৰপিট কৰি হত্যা কৰি মৃত্যুমুখত পেলাইছে। অৰুণাচলৰ লোৱাৰ ফোনগিৰি জিলাৰ হাফলিত কাম কৰিছিল দিগন্ত তামুলীয়ে। পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী দিগন্তৰ মৃত্যুত চকুৰে ধোঁৱা কোৱা দেখিছে পৰিয়ালটোৱে। ইফালে অৰুণাচল আৰক্ষীয়ে পৰিয়ালটো সহযোগ কৰা নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। আমাৰ যিসকল যুৱক যুৱতীয়ে কৰ্মসূত্ৰে অৰুণাচলত গৈ থাকিবলগীয়া হয়, কিন্তু তাত তেওঁলোকে তেনেধৰণে কৰ্মসূত্ৰত থাকিব নোৱাৰি পুনৰ গুচি আহিবলগীয়া হৈছে আৰু বহুতৰ মৃত্যুমুখত পৰিবলগীয়া হৈছে। গতিকে আমাৰ যাতে এই দুইখন ৰাজ্যৰ মাজত এটা সু সম্পৰ্ক গঢ়িবৰ বাবে অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমি আপোনালোকৰ লাইভৰ জৰিয়তে এটা অৱগত কৰাইছোঁ। অৰুণাচলত প্ৰায়েই দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈ আহিছে অসমীয়া লোকসকল। অৰুণাচল আৰক্ষীয়ে ওলোটাই দুৰ্বৃত্তৰহে পক্ষ লোৱা দেখা যায় এনে ঘটনা ঘটিলে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সুৰাপাই পুত্ৰই নাক কাটিলে এগৰাকী আৰক্ষীৰ। বহ্মপুৰৰ বিষমা চুকত সুৰামত্ত এজন যুৱকে বাহনেৰে মুহুতিয়ালে এজন ছাত্ৰক। আৰক্ষী বিষয়াৰ সুৰামত্ত পুত্ৰৰ বাহনৰ খুন্দাত ছাত্ৰ আহত হোৱাৰ পিছতেই এতিয়া তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে। বাতৰি পাই বিদায় লৈছো, তাৰ পূৰ্বে আগবাঢ়ি থৈ গৈছে প্ৰতিবেদন। নমস্কাৰ। সুৰামত্ত আৰক্ষী পুত্ৰৰ মাতলামী। তীব্ৰ বেগত গাড়ী চলাই মহতিয়াই নিলে ছাত্ৰক। গাড়ী গৈ সোমালগৈ দোকানত। এয়া নগাঁৱৰ ব্ৰহ্মপুৰৰ বিষমাচুকৰ ঘটনা।
বৃহস্পতিবাৰে নিশা বিশ্বাসুকত দীপাংকৰ বৰা নামৰ আৰক্ষীৰ পুত্ৰই ঘটালে দুৰ্ঘটনা। খুৰাৰ ৰাগিত মাতাল হৈ এখন দোকানত মাৰিলে প্ৰচণ্ড খুন্দা আৰু তাৰ পাছৰ দৃশ্য এয়া। দুৰ্ঘটনাটোত আহত হৈছে জুন শইকীয়া নামৰ এজন ছাত্ৰ। গুৰুতৰভাৱে আহত হৈছে জুন শইকীয়া নামৰ ছাত্ৰজন। ইফালে জানিব পৰা মতে নিচাসক্ত দীপাংকৰ বৰা এজন আৰক্ষী বিষয়াৰ পুত্ৰ। তেওঁক সেই এই মুহূৰ্ততে মানে সকলো মানুহে কৈছে, এটা নহয় দুটা নহয় বহুত মানুহে কৈছে তেওঁ ড্ৰাগছ পেডেলাৰ হয়। পুলিচ বাপেকৰ উদন্ত পুত্ৰই সুৰাপান কৰি গাড়ী চলোৱা কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। হামাসক নিশেষ কৰাত এক প্ৰকাৰ ব্যৰ্থ হল নেকি কৰবাত ইজৰাইল? কাৰণ মাতৃভূমিৰ বাবে নিজৰ স্বাধিকাৰৰ হকে সংগ্ৰাম চলাই যোৱা যাক সশস্ত্ৰ সন্ত্ৰাসবাদী বুলি ঘোষণা কৰা হৈছিল, আমেৰিকাৰ লগতে আমেৰিকাৰ একাংশ মিত্ৰ দেশে হামাসক সন্ত্ৰাসবাদী হিচাপে ঘোষণা কৰিছিল, আৰু সেই হামাসক কিন্তু আজি ইমান দিনে অভিযান চলায়ো নিশেষ কৰাত ক'ৰবাত যেন ব্যৰ্থ হ'ল ইজৰাইল। হামাসে যুদ্ধ কৰি আছে পেলেষ্টাইনীৰ স্বভূমি ৰক্ষাৰ বাবে আৰু দখলদাৰী শত্ৰুৰ বিৰুদ্ধে। হামাস নিশেষ নোহোৱাৰ বাবেই বীৰদৰ্পে গাজা ষ্ট্ৰীপ দখল কৰা ইজৰাইলে 48 দিন ধৰি যুদ্ধ কৰি যুদ্ধবিৰতিৰ প্ৰস্তাৱত সন্মতি দিবলগীয়া হৈছে পণবন্দী হৈ থকা নিজ দেশৰ 200ৰো অধিক নাগৰিকক উদ্ধাৰৰ বাবে। এক কথাত নিজে উদ্ভাৱন কৰা যি অত্যাধুনিক মাৰণাস্ত্ৰ, অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ, আমেৰিকাই যোগান ধৰা অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ ধন বলেও যেন হামাছৰ ওচৰত এই মুহূৰ্তত নিস্তেজ হৈ পৰা পৰিলক্ষিত হৈছে। দীৰ্ঘদিনৰ বাবে হওক বা 4 দিনৰ বাবে হওক, অন্ততঃ নিস্তেজ হৈ পৰিছে, স্তব্ধ হৈ পৰিছে IDFৰ আক্ৰমণ গাজা ষ্ট্ৰীপত হামাছৰ স্বাধিকাৰৰ হকে যুঁজা এই যুঁজখনৰ সন্মুখত। এক প্ৰকাৰ হামাছৰ ওচৰত হাৰ মানিয়েই ইজৰাইলে কাৰাবন্দী 150 পেলেষ্টাইনীক প্ৰত্যৰ্পণ কৰিবলগীয়া হৈছে কম সংখ্যক পণবন্দীৰ বিনিময়ত। হয়, কম সংখ্যক পণবন্দী, 50 পণবন্দীৰ বিনিময়ত 150 পেলেষ্টাইনী কাৰাবন্দীক মুকলি কৰি দিলে ইজৰাইলে। মাত্ৰ 365 বৰ্গ কিলোমিটাৰ এলেকাৰ অতি ক্ষুদ্ৰ অঞ্চল গাজা ষ্ট্ৰীপ, য'ত প্ৰায় 23 লাখ লোকৰ জনবসতি আছে। ইয়াৰে 17 লাখ লোকে আশ্ৰয় শিবিৰত বাস কৰে। গতিকে তেনেকুৱা এটা ক্ষুদ্ৰ অঞ্চলত বিগত দিনকেইটাত 7 অক্টোবৰৰ পৰা যেনেদৰে IDFএ আক্ৰমণ চলাইছে, এই সময়ছোৱাত এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে গাজা ষ্ট্ৰীপত। পুনৰ জনাইছো, এই সময়ছোৱাত এই পৰ্যন্ত যিমান মাৰণাস্ত্ৰ ব্যৱহাৰ কৰা হৈছে প্ৰায় 40,000 টন বিস্ফোৰক ব্যৱহাৰ কৰা হৈছে গাজা ষ্ট্ৰীপত চলোৱা আক্ৰমণত। গাজা ষ্ট্ৰীপত বিগত 48 দিন ধৰি বোমা বৰষিছে ইজৰাইলে। এই 48 দিনত ইজৰাইলৰ যুদ্ধ বিমানে গাজা ষ্ট্ৰীপত 40,000 টন বোমা বৰ্ষণ কৰিছে। ইয়াৰ উপৰিও আছে ক্ষেপণাস্ত্ৰৰ অহৰহ আক্ৰমণ। পেলেষ্টাইনৰ গাজাত যুদ্ধৰ এই 48 দিন ইজৰাইলে যিমান বোমা বৰ্ষণ কৰিছে তাৰ বিস্ফোৰকৰ পৰিমাণ দ্বিতীয় বিশ্বযুদ্ধত আমেৰিকাই হিৰোশ্বিমাত পেলোৱা পৰমাণু বোমা লিটল বয়তকৈ 3 গুণৰো অধিক। হিৰোশ্বিমাত আমেৰিকাই পেলোৱা লিটল বয়ৰ বিস্ফোৰকৰ পৰিমাণ আছিল 12,000 টন। 12,000 টন লিটল বয়ৰ বিস্ফোৰকৰ তুলনাত 3 গুণতকৈ অধিক, অৰ্থাৎ 40,000 টন বিস্ফোৰকৰ বৰ্ষণ আৰু ক্ষুদ্ৰ গাজা ষ্ট্ৰীপৰ অৱস্থা কেনে হৈছে সেয়া নকলেও হ'ব বা সেয়া কল্পনা কৰাটো টান। তথ্য অনুসৰি 40,000 টন বোমাৰ আঘাতত গাজা ষ্ট্ৰীপৰ 2,22,000 বাসগৃহ ধ্বংস হৈছে। ইয়াৰে 40,000 বাসগৃহত ধূলিৰ লগত মিহলি হৈছে। 278খন স্কুল কলেজ, 270খন হাস্পতাল, স্বাস্থ্যসেৱা কেন্দ্ৰ, 69টা মছজিদকে ধৰি বহু অনুষ্ঠান প্ৰতিষ্ঠান ধ্বংসস্তূপত পৰিণত হৈছে। এই সময়ছোৱাত ইজৰাইলী সেনাবাহিনীয়ে কেৱল সন্দেহযুক্ত স্থানেই নহয় বা সন্দেহযুক্ত হামাছৰ ঘাটিয়েই নহয়, এফালৰ পৰা অসামৰিক লোকৰ ঘৰ দুৱাৰ, অনুষ্ঠান প্ৰতিষ্ঠান, আশ্ৰয় শিবিৰ, এম্বুলেন্স সকলোতে আক্ৰমণ চলাই গৈছে হামাস বধৰ এই অভিযানত। কিন্তু আচৰিত কথা এয়াই যে গাজা ষ্ট্ৰীপ ধ্বংস হৈ যোৱাৰ পিছতো কিন্তু শাসনকৰ্তা হামাস এতিয়াও জীয়াই আছে। IDFৰ এই ধাৰাবাহিক আক্ৰমণ গাজা ষ্ট্ৰীপ ধূলিৰ লগত মিহলি হৈ যোৱাৰ সময়তো কিন্তু আচৰিত কথা যে হামাস যি গাজা শাসন কৰি আহিছে সেই শাসনকৰ্তা হামাস কিন্তু এতিয়াও নিশেষ হৈ যোৱা নাই। আচলতে 3টা হিৰোশ্বিমায়ো হামাসক নিশেষ কৰিব পৰা নাই, অথচ এটা হিৰোশ্বিমা আৰু এটা নাগাছাকিৰ পৰমাণু বোমাই স্তব্ধ কৰি দিছিল দ্বিতীয় বিশ্বযুদ্ধ।
হামাসর এই দুর্জয় মনোভাবর বাবে মহাপরাক্রমী ইসরায়েলে কাতারর মধ্যস্থতা আর হামাসর বদান্যতাত গাজা স্ট্রিপত পণবন্দী হয়ে থাকা দেশের নাগরিকক উভতাই নিবলগিয়া হয়েছে। 48 দিন যুদ্ধ করে 40,000 টন বোমা বর্ষণ করে সেও মনাব পরা নাই হামাসক। সম্প্রতি 3 লাখেরও অধিক ইসরায়েলি সেনাই অবরুদ্ধ করে রাখিছে সমগ্র গাজা স্ট্রিপ। ভয়ঙ্কর মারণাস্ত্র, ট্যাঙ্ক, গোলা বারুদ লৈ সেই ক্ষুদ্র অঞ্চল বিগত এমাহ ধরে নিজের দখলত রাখিও ইসরায়েলে হামাসর কবলের পর 2 শতাধিক পণবন্দীক উদ্ধার করব নোয়ারতো যেন পরম একটা বিস্ময় হয়ে রল। আর তাতুক ডাঙর কথা যে 50 জন পণবন্দীর বিনিময়ত হামাসে 150 জন প্যালেস্তানি কারাবন্দীক মুকলি করে আনবলে যি ধরনের দরদাম করলে সেই কথায় প্রমাণিত করলে যে হামাস নিঃশেষ হয়ে যাওয়া নাই। তাৎপর্যপূর্ণ কথাটো হল কেবল ইসরায়েলের আক্রমণ বন্ধ বা যুদ্ধবিরতির বিনিময়ত হামাসে 50 পণবন্দীক মুক্তি দিবল সন্মত হওয়া নাই। সন্মত হয়েছে ইসরায়েলের কারাগারত বন্দী হয়ে থাকা 150 জন প্যালেস্তানি নাগরিকক মুক্তির বিনিময়তহে। এই পর্যন্ত হামাসে 117 জন প্যালেস্তানি বন্দীর বিনিময়ত মুক্তি করে দিছে 41 জন পণবন্দী। চুক্তি অনুসরি পুনের বাকি 9 জন পণবন্দী আর ইসরায়েলে 33 জন বন্দীক মুক্তি করে দিয়ার কথা। মধ্যস্থতাকারী কাতারে ইসরায়েল আর হামাসর সঙ্গে বার্তালাপ চলাই আছে আর তার ভিতর শেহতীয়াকৈ পুনের আন 2 দিনের যুদ্ধবিরতির মেয়াদ বৃদ্ধি করা হয়েছে। উল্লেখযোগ্য যে 40,000 সশস্ত্র হামাসর যোদ্ধাই নিজকে স্বাধীনতা সেনানী বলে গৌরব করে আছে আর নিজের ভূমির অধিকারের বাবে লগতে শত্রুর যাতন, শত্রুর যত্যাচার তারপর মুক্ত হবর বাবে এই সংগ্রাম অব্যাহত রাখিছে। আর তারই পরিণতিত 7 অক্টোবরত সেই যক্রমণের ঘটনা সংঘটিত হল, যুদ্ধর সূচনা হল আর তার পিছত এই এটা পরিস্থিতি, যে পরিস্থিতি এতিয়া এক প্রকার চর্চা চলিছে যে হামাস নহয় ইসরায়েলেহে হামাসর ওসরত হীনত করিলে নেকি বা সেও মানিবলৈ বাধ্য হল নেকি। গাজা স্ট্রিপ ধ্বংস হয়ে গেল কিন্তু নিঃশেষ হওয়া নাই এতিয়াও হামাস। হামাস উৎখাতর অভিযান অনাগত সময়ত কেনেদরে আগবঢ়ায় নিয়ে ইসরায়েলে সেয়া হব লক্ষণীয়।